প্ৰথমে মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে কাচকলৰ এটা ইউনিক ৰেচিপি লৈ আহিছোঁ। এনেদৰে কাচকল ৰান্ধিলে খাবলৈ খুবেই ধুনীয়া হয় আৰু ল'ৰা ছোৱালীবোৰেও খাই খুব ভাল পায়। আহকচোন তেনেহ'লে দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। ৰেচিপিটোৰ বাবে মই ইয়াত লৈছোঁ ডাঙৰ চাইজৰ এটা পিঁয়াজ, এটা ডাঙৰ বিলাহী, কেইফুটামান নহৰু, আদা আৰু দুটা কেঁচা জলকীয়া, অলপমান কাজু লৈছোঁ আৰু লৈছোঁ শুকান নাৰিকলৰ গুড়ি। ইয়াত 3 চামুচ নাৰিকলৰ গুড়ি লৈছোঁ আৰু লগতে দিছোঁ দৈ, এইটো নৰ্মেল দৈ 3 চামুচ দিছোঁ। এইখিনি এটা মিক্সি জাৰটোত দি এটা পেষ্ট বনাই ল'ম। অকণমান পানী দি দিছোঁ, অলপ মিহিকৈ পেষ্টটো বনাই ল'ম। তাৰপিছত বাকীখিনি দেখাই আছোঁ আপোনালোকক। আৰু এয়া চাওকচোন পেষ্টটো কিমান ধুনীয়া হৈছে। এয়া মই কাচকল 3টা লৈছোঁ। আজি কাচকলৰ খুব ধুনীয়া এটা সোৱাদ লগা ৰেচিপি বনাম। সদায় একেধৰণেই খাই থাকি ভাল নালাগে, আজি অলপ বেলেগ ধৰণে বনাম। মই হাতত অকণমান তেল সানি লৈছোঁ, নহ'লে কলৰ কোলা কোলা দাগবোৰ হাতত লাগি যায়। এতিয়া কাচকলকেইটা মই বাকলিখিনি গুচাই ল'ম। আৰু এয়া মই বাতি এটাত অলপমান পানী লৈ লৈছোঁ আৰু কলখিনি এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। কলখিনি কাটি পানীখিনিত দি নথ'লে কলখিনি ক'লা পৰি যায়, মই সেইকাৰণে এনেদৰে দি লৈছোঁ। কলটো নিজৰ পচন্দ অনুসৰি কাটি ল'লেই হ'ল। আপোনালোকে দীঘল দীঘলকৈও কাটি ল'ব পাৰে, মই এনেদৰে গোল গোলকৈ কাটি লৈছোঁ। কলখিনি মোৰ কাটি লোৱা হৈ গ'ল। এতিয়া এইখিনি পানীখিনিৰ পৰা টুকি ল'ম। এই কলখিনি পানীখিনিৰ পৰা টুকি ল'লোঁ। এতিয়া ইয়াত মই দিছোঁ বেচন আধা কাপ, অলপমান দিছোঁ ৰেড চিলিৰ গুড়ি, লগতে দিছোঁ হালধি পাউডাৰ আধা চামুচ, নিমখ আধা চামুচ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। অকণমান পানী হাতেৰে ছটিয়াই লৈছোঁ আৰু এইখিনি ভালদৰে সানি লৈছোঁ। এয়া কেৰাহীখনত অলপমান তেল গৰম হ'বলৈ দিছোঁ আৰু এয়া তেলখিনি গৰম হৈ গ'ল। এতিয়া ইয়াত কাচকলখিনি ফ্ৰাই কৰি ল'ম। গোটেইখিনি একেলগে ফ্ৰাই নকৰোঁ, অলপ অলপকৈ দি ফ্ৰাই কৰি ল'ম। গেছৰ ফ্লেমটো কম কৰি এইখিনিতে মই ভাজি লৈছোঁ। ল' ফ্লেমতে ভাজি লৈছোঁ, নহ'লে ওপৰটো জ্বলি যাব আৰু ভিতৰটো নিসিজিব।
এইখিনি ভাজি লোৱা হৈ গ'ল। এয়া এতিয়া গেছৰ পৰা নমাই লৈছোঁ আৰু বাকী থকাখিনিও এতিয়া অলপ অলপকৈ ভাজি ল'ম। এতিয়া এয়া বাকী থকা কাচকলখিনিও দি লৈছোঁ আৰু এইখিনিও একেধৰণে কম জুইতে ভাজি ল'ম। এয়া ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ। এইখিনি এতিয়া নমাই লৈছোঁ। সেই একেখিনি তেলতে মই ইয়াত আধা চামুচ জিৰা দিছোঁ আৰু মিক্সিত পিচি লোৱা এই পেষ্টখিনি ইয়াতে দি দিলোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ আৰু অকণমান পানী দি ইয়াত আকৌ এবাৰ দি দিছোঁ। এইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত এতিয়া কাশ্মীৰী ৰেড চিলি 1 চামুচ দিছোঁ, আধা চামুচ হালধি পাউডাৰ দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া এটা উতল আহিবলৈ দিম আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ। আৰু এয়া মিক্সি জাৰটোত লাগি থকাখিনি পানী অকণ দি গুলি ইয়াতে দি দিছোঁ আৰু লগতে দিছোঁ আধা চামুচ নিমখ আগতেও দিছিলোঁ, গতিকে ইয়াত এতিয়া অকণ কমাই দিছোঁ।
এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা কাচকলখিনি দি দিছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। পানীটো আপোনালোকৰ জোখমতে দি ল'ব। মই ইয়াত বেছি পাতলীয়া নকৰোঁ, মই অলপ ডাঠকৈ ৰাখিছোঁ, সেইকাৰণে মই পানীটো কমকৈ দিছোঁ। আৰু ইয়াত ঢাকনিখন লগাই দিছোঁ। পাঁচ মিনিটমানৰ পিছত ঢাকনিখন আঁতৰাই এইখিনি এবাৰ মিহলাই লৈছোঁ। আকৌ ঢাকনিখন লগাই এইখিনি আৰু অলপ সময়ৰ কাৰণে উতলিবলৈ দিম। আৰু এয়া কাচকলৰ ৰেচিপিটো ৰেডি হৈ গ'ল। কাচকলখিনি খুব ধুনীয়াকৈ সিজি গৈছে। মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'ম। ঠাণ্ডা হ'লে আৰু অলপমান ডাঠ হ'ব, গতিকে মই ইমানটো জোখতে অফ কৰি লৈছোঁ। এনেধৰণে কাচকল বনাই ৰুটি বা ভাতৰ লগত খাই খুবেই ভাল লাগে। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট এটা কৰি দিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব। আৰু যিসকল মোৰ চেনেলটো নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।